হ্যালো হে গাইস ওয়েলকাম টু মাই ডিফনা ঋষি কাশ্যপ আর ইতিয়া মই আছো গৰুহুতি কিহি প্রকল্পত আর গৰুহুতি কিহি প্রকল্পত সরকারে কি কি ব্যবস্থা কৰিছে কি কৰিছে কৰ পৰা বস্তু আনিছে একেনে দৰে কি কৰিছে সকলো আপোনালোকক দেখাই আছো তো আপোনালোকে ভিডিওটো ভালকে চাই থাকক তো বলক আৰু গুজৰাটৰ গৰুবিলাক মানে আমাৰ ইয়াৰে লোকাল গৰু লগত পায় একা কিন্তু গুজৰাটৰ গৰুবিলাকৰ গাখীৰ চাহিদাটো মানে বেছি আৰু গৰু বান্ধাকে পুৰা একদম ওখ ওখকে ফিটি বনাই দিছে যাতে পানী চানি আহিলে পুৰা অসুবিধা নহয় আৰু গৰুবিলাকৰ আকৌ একো অসুবিধা নহয় পানী চানি আহিলে আৰু আৰু গৰু খুৱাব একদম পুৰা মাকাই গাছ আনি থৈ দিছে মাকাই গাছ পুৰা কুটি কুটি গৰু খুৱাই আছে আৰু গৰু গাখীৰ গাখীৰ দিয়ে বেছি গ'লো মানে ব্যৱস্থা কৰিছে আৰু আৰু এইটো ঘৰতে গৰু চৰুবিলাক বান্ধে আৰু এওঁলোকে চৰকাৰৰ আণ্ডাৰত পুৰা কাম কৰি আছে মানে থলপুৰলৈ মানে আৰু গৰু আনিব মানে আৰু এই মাটিবিলাক একদম চব বিদেশীয়ে দখল কৰি আছিল চাওক আপোনালোকে 77,000 বিঘা মাটি একদম বিদেশীয়ে দখল কৰি আছিল এতিয়া বিদেশীৰ পৰা পুৰা মুক্ত হ'ল আৰু ইয়াত মোৰ পাছফালে কৃষি প্ৰকল্প আৰু ইফালে এইবিলাক মঞ্চ অঞ্চ বনাই দিছে আৰু এইবিলাক জুপুৰি ঘৰবিলাক কিবা কিবি বনাই দিছে আৰু চাওক বিদেশীয়ে কিমান মাটি মানে দখল কৰি আছিল কিমান ঠাই 77,000 বিঘা মাটি আমাৰ এটা থলপুৰত আছে 77,000 বিঘা মাটি চাওক আপোনালোকক কিমান মাটি বিদেশীয়ে মানে দখল কৰি আছিল এতিয়া চব মুক্ত হৈ গৈছে আৰু ইফালে কৃষি প্ৰকল্প বহাই দিছে একদম পুৰা গৰু চৰু আনিছে ইফালে গাহৰি ফাৰ্ম আছে আপোনালোকক দেখাই আছোঁ আৰু ইফালে পথাৰৰ মাজত এয়া মঞ্চ অঞ্চ বনাই দিছে পুৰা একদম মঞ্চই এইটো মঞ্চ নহয় নেকি আটাই মঞ্চত পুৰা ফাৰ্ম দোকান দিব পাৰিব নেকি আৰু অসম চৰকাৰে 5 বছৰৰ পিছত থলপুৰ একদম চাব লগা ঠাই বনাই দিব আৰু মানে চৰকাৰে বিভিন্ন ব্যৱস্থা কৰিম বুলি হাতত লৈছে আৰু কৰিছেও তো কাহিনী আপোনালোকক খোৱা দেখা মানে খোৱা আপোনালোকক দেখা পাইছে সেইটো হ'লেও মানে থলপুৰলৈ একদম পুৰা খোৱা চোৱা আনিছে খোৰা গাহৰি গৰু একদম পুৰা আনি দিছে চৰকাৰে পুৰা আৰু খোৱা খাচা খাই আছে পুৰা একদম খেদলি ধৰবি এটা দাবা নহয় নেকি মানে সৰু ভাই কৈছে খোৱাই বোলা খেদব খোৱাই নাখাই দিব নাখাদব আকৌ খেদলি ধৰিম আৰু এতিয়া আমি আহি পালো থলপুৰ মন্দিৰ আৰু থলপুৰ মন্দিৰৰ মানে ওপৰত কি কি কাম কৰিছে আপোনালোকক দেখাই আছো আৰু নয়ন দা আমাৰ মামা লগৰ ফটো দুইটা মামাই বুঢ়ী কাম আহি পোৱাৰ লগে লগে আদৰিছে মামাই মামা লগৰ ফটো দুইটা আৰু এই সেৱা কৰবালৈ চাকি আৰু থুপ লৈ ল'লোঁ দে আপোনালোকৰ কথা ভাবিম চিন্তা কৰিব নালাগে ভাবি আছো মই থলপুৰ পাহাৰলৈ উঠা মানে খটখটি আৰু থলপুৰ পাহাৰৰ ওপৰতো মামা বাপৰে বাপ য'তে দেখো ত'তেই মামা স্বাগত ৰম বোলে মামা ঐ বাপ আৰু সেৱা চেৱা কাই ল'লোঁ আপোনালোকৰ কথাও ভাবিলোঁ চিন্তা কৰিব নালাগে আপোনালোকে বঢ়িয়াকৈ ভাবিছোঁ মই আৰু এতিয়া থলপুৰ মন্দিৰ দেখাই আছোঁ মানে নতুনকৈ বনোৱা মন্দিৰটো একদম দেখাই আছোঁ আপোনালোকক চাই থাকক ভিডিঅ'টো অকলে আৰু আমি সেৱা চেৱা কাই ল'লোঁ আৰু থলপুৰ মন্দিৰত মানে মন্দিৰৰ কাম নতুনকৈ আৰম্ভ হৈছে আপোনালোকক মই দেখাম বুলি কৈছিলোঁ এতিয়া মই আপোনালোকক দেখাই আছোঁ আৰু মই ইয়াৰ ওপৰত দিছোঁ আৰু ইয়াত থলপুৰ মন্দিৰৰ কাম মানে আৰম্ভ হৈছে আৰু সূতা সূতা পুতিছে আৰু ফটাফট কামবিলাক আৰম্ভ হৈছে আৰু ইয়াতে বঢ়িয়াকৈ মন্দিৰটো হৈ যাব আৰু তাৰ ওপৰত এইবিলাক ঘৰ কিবা বনাই আছে কমিটিৰ ঘৰ কিবা কিবি গেষ্ট হাউচ কিবা কিবি এনেকুৱা বনাই আছে আৰু তাৰ ওপৰতে ভিডিওটো
মানে যদি ভিডিওটো আপোনালোকে ভাল পালে লাইক কমেন্ট শেয়ার কৰি দিব আৰু মই আপোনালোকক গৰুহৰি কৃষি প্রকল্প দেখালো এ আৰু কৃষি প্রকল্প মানে বসুলা নতুনকে আনি আছে তো আৰু কেৰিয়ম বছৰ একদম সাবালাগা হৈ যাব আৰু গৰুহৰি মণ্ডিটো আপোনালোকে দেখালো মণ্ডিটো বঢ়িয়াকে বনাই আছে তো আজিলে ভিডিওটো মানে যদি ভিডিওটো আপোনালোকে ভাল পালে লাইক কমেন্ট শেয়ার কৰি দিব আৰু যদি মোৰ চেনেলটো কোনোবা নতুনকে আছে সাবস্ক্রাইব কৰি বেল আইকনটো বজালে টেপ কৰিব আৰু যদি ভিডিওটো আপোনালোকে বেয়া পাইছে তেতিয়া ডিসলাইক কৰিব তো আজিলৈকে এলো